নমস্কাৰ প্ৰিয়দৰ্শকসকল আজি মোৰ এই শ্ব'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মোৰ সৈতে উপস্থিত আছে গীতিকাৰ লিখক সাহিত্য তথা সমাজকৰ্মী গিৰিশমা ডাঙৰীয়া দাদা আপোনাক মই আজি আমাৰ শ্ব'লৈ স্বাগতম জনাইছোঁ ধন্যবাদ আজি মই আপোনাৰ সামাজিক সাংস্কৃতিক তথা সাহিত্যিক জীৱনৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমে মই সুধিব বিচাৰিছোঁ আপুনি সাংস্কৃতিক জগতখনৰ সৈতে কেতিয়াৰ পৰা জড়িত হৈ পৰিল বাৰু সাংস্কৃতিক জীৱনৰ মোৰ পৰিক্ৰমা শৈশৱৰ পৰা আৰম্ভ হৈছে মোৰ জন্ম গাঁৱত গাঁৱৰ আগৰ গাঁও এতিয়াৰ গাঁও নহয় আগৰ গাঁও হাঁ আগৰ গাঁওবিলাকৰ আপুনি ছবিখন এতিয়া আমাৰ মনত আছে হয়তো আজিকালি আপোনালোকে আগৰ আগৰ গাঁও বিচাৰি নাপাব আগৰ যি পথাৰ খেতিপথাৰ মুকল মুকলিমূৰীয়াকৈ মানুহ ল'ৰা ছোৱালীবিলাক ঘূৰি খেলি মেলি হে বৰশী বাই গৰু ছাৰী হে এইবিলাকৰ পৰাই মানুহৰ জীৱন পৰিক্ৰমা আৰম্ভ হয় ঠিক ঠিক তেনেকৈ মোৰ সংগীতৰ এই ক্ষেত্ৰখনত মই সেইবিলাকৰ মাজৰ পৰা আনিছোঁ যে গাঁৱত সাংস্কৃতিক অনুষ্ঠান ধৰ্মীয় সাংস্কৃতিক অনুষ্ঠান ওজাপালি নাগাৰা নাম তাৰপিছত আনুষ্ঠানিকভাৱে লোকগীত হে কীৰ্তন কীৰ্তন মোৰ মা এজনী নামতি আছিলে হা গতিকে নামতি কীৰ্তনৰ পথসমূহ সুন্দৰকৈ সুৰৰ সুৰৰ সুৰৰে পৰিৱেশন কৰে গতিকে প্ৰত্যেকটো কাম কৰোঁতে ভাত ৰান্ধোঁতে মাছ বাচছে সেইযোৰ এইবিলাক এই সুৰ সুৰবিলাক মানে মোৰ এনেকুৱা অন্তৰত এনেকুৱা তেতিয়াৰ পৰা লাগিলে গতিকে খুব মানে অন্তকৰণেৰে লৈছিলোঁ সেইবিলাক হা আৰু নিজানত সেইবিলাক মানে পাগুলাৰ নিচিনাকৈ বহি পেলাই পাগুলি পাগুলি সেইবিলাক চিন্তা কৰিছোঁ এনেকুৱা সুন্দৰ গীত গাব পাৰিলে হা বা এনেকুৱা সুৰবিলাক ময়ো গাব পাৰিলে হা গতিকে এনেকৈ ডাঙৰ হৈছোঁ হা বা ডাঙৰ পথাৰৰ ৰামধনু মোৰ সমূহত একদম বিৰাট ডাঙৰ পথাৰ আছে খেতি কৰা গতিকে তাত যি ৰামধনু ওলায় তাৰ সাঁতোৰঙৰ যি বৰণ হাঁ হয়তো তেতিয়া মই সেইবিলাক নাছিলোঁ কিন্তু তাৰ যিবিলাক মানে ৰূপ সেইবিলাকেও হেৰি কৰিছিলে মোকৃষ্ট আকৃষ্ট কৰিছিলে গতিকে এইবিলাক হয়তো কোনোবাই ক'ৰবাত বাঁহী বজাই আছে বেসুৰীয়া বাঁহী বাঁহী বজাব লাগিছে যে স্কেল বা কোন স্কেল গাইছে গান গাইছে এইটো নাই বাঁহী বজাব লাগে বা বজাইছে কিন্তু তাতো ধৰিবছে এইটো বাঁহী বজোৱাত ভাল হোৱা নাই গতিকে সেইটো সুৰৰ জ্ঞানৰে এটা এইটো বাঁহী বেসুৰা বজাইছে হা গতিকে তেনেকুৱা ধৰণে শৈশৱৰ পৰা মই আহিছোঁ হা আহি আপোনাৰ ধৰক ক্লাছ ফাইভৰ ফাইভ মানলৈ আহিলোঁ তেনেকুৱা আহি আমাৰ স্কুলত কি হয় বছৰেকীয়া বঁটা বিতৰণি সভাবিলাক হয় এই বতাহ বিতৰণি সভাত কি হ'ল মই প্ৰথমে সাহস কৰিলে মই গীত গাম লোকগীত গাম এটা গতিকে লোকগীতৰ পৰা মোৰ আৰম্ভ হ'ল গীতটো শুনি মোৰ শিক্ষাগুৰুসকল ইমান আপ্লুত হৈছিল যে সেই ছবিটো মানে এতিয়াও মনত আছে এতিয়া মন আছে যে মোৰ আছুতীয়াকৈ মাতি নি পেলাই মোক কৈছে তুমি ইমান ধুনীয়াকৈ গাইছা তুমি ক'ত শিকিলা এনেকৈ গাব হা গতিকে এনেকুৱা পৰিৱেশত গাঁৱত গাঁৱৰ পৰিৱেশত আহি কেনেকৈ গান গালা গতিকে সেইটো মই নিজে স্বতাচুতভাৱে অহা বুলি ভাবিছোঁ মই তাৰপৰা সহায়ো আছে মোৰ তেনেকৈ মোৰ ওপৰৰ মোৰ ওপৰ ক্লাছৰ মোৰ অঞ্চলৰে অঞ্চলৰে এজন আছিলে ডিজেন শৰ্মা এতিয়া তেখেতৰ সেই স্কুলতে কাম কৰোঁ ৰিটায়াৰ্ড হ'ল সেই স্কুলতে গতিকে তেখেত আছিলে আমাৰ সেই অঞ্চলটোৰ ভিতৰত তেখেতৰ ঘৰখন সাংস্কৃতিৰ এই গীত মাত হা এইবিলাকৰ মানে চ'ৰ্চ আছিলে এইটো এটা উৎস আছিলে তেখেতৰ গতিকে তেখেতৰ ঘৰলৈ আমি পথাৰে পথাৰে যাওঁ পথেৰে পথেৰে যাওঁ আৰু তেনেকৈ গাই এই অঞ্চলটোত আৰু স্কুলটো নাছিলে সংগীত বোলা কোনো স্কুলেই নাছিলে আপোনাৰ এনেকুৱা হয় বাঁহী বজালে আপোনাক ৰাতি যদি গধূলি বাঁহি বজায় কমপ্লেইন আহিব ঘৰত ঘৰত কমপ্লেইন আহিব যে ভাত খাবৰ সময়ত বাঁহি বজাইছে গতিকে এনেকুৱা কিছুমান হেৰি মাজেদি আহিছোঁ দিয়কচোন তথাপি সেই গীতটোৰ পৰাই যিটো লোকগীতটো গ'লোঁ স্কুলত সেই গীতৰ পৰাই মোৰ সেই অঞ্চলটোত মানে মোৰ এনে চিনাকি এটা হৈ গ'ল যে প্ৰত্যেকটো অঞ্চলৰ সৰু সৰু অনুষ্ঠানবিলাকো গীত গাব মাতে হা গতিকে সেইটোৱে সেইবিলাকে প্ৰেৰণা লৈ গুৱাহাটীলৈ আহিলোঁ মেট্ৰিক পাছ কৰিলোঁ কৰি গুৱাহাটীলৈ আহি কমাৰ্চ কলেজত এডমিশ্যন ল'লোঁ গতিকে তেতিয়া কমাৰ্চ কলেজ ইয়াত তেনেকুৱা নাছিলেই কমাৰ্চ কলেজত আহি আৰু বন্ধু বান্ধৱ তেনেকুৱা সংগীতৰে বন্ধু বান্ধৱ লগ পালোঁ তেনেকৈ মই কম্পিটিশ্যন কৰিলোঁ তাত বিভিন্ন প্ৰতিযোগিতাত বিভিন্ন প্ৰাইজ পাইছিলোঁ তাৰপিছত কি কৰিলোঁ মই শাস্ত্ৰীয় সংগীতৰ হা শাস্ত্ৰীয় সংগীতৰ পাঠ ল'লোঁ আমাৰ ইয়াতে চানমাৰীতে এতিয়া যিটো আমাৰ গোৱালপৰীয়া গীতিৰ সম্ৰাজ্ঞী এই বাইদেউৰ এই প্ৰতিচ্ছবিটো আছে ঠিক সেইখিনিতে আছিলে পাণ্ডে অঁ প্ৰতিমা পাণ্ডেৱ বৰুৱা এই হেৰিখন আছে প্ৰতিমূৰ্তিটো সেইখিনিতে এখন স্কুল আছিলে হা সংগীত স্কুল তেহেঁতে শিক্ষাগুৰু আছিলে ভৱেন পাটগিৰি ছাৰ হা গতিকে তেহেঁতৰ তলত শিকি তবলা বিষয়ত ললোঁ হা লৈছোঁ কিন্তু তথা এই তেতিয়াৰ পৰাই জড়িত ইয়াতে দাদা আপুনি নিজে গীত ৰচনা কৰে সুৰ দিয়ে এই যে গীত লিখা আৰু সুৰ দিয়াৰ দৰে কৰ্মৰ বাবে অনুপ্ৰেৰণা ক'ৰ পৰা পাইছিল অলপ জনাবনে নিশ্চয় এই গীত সুৰ দিয়া আৰু গোৱা মোৰ কণ্ঠটো আছে কণ্ঠৰ হেৰি আছে গতিকে মই বিভিন্ন অনুষ্ঠানত গীত মাত পৰিৱেশন কৰি লোকগীত বা যিকোনো গীতেই বৰগীত লোকগীত বা এই ভজন এই পৰিৱেশন কৰি কৰাৰ পিছত কেতিয়াবা যে গীত মই লিখোঁ নহয় গীত লিখা মই সুৰেৰেই লিখোঁ প্ৰথমতে সুৰ হয় কিছুমান সেই সুৰৰ লগে লগে গীত লিখি যাওঁ হা হয়তো তেনেকুৱাও হ'ব পাৰে সুৰটো গীতটো সুৰটো কেতিয়া মানে মই গোটেই সুৰ দিম বুলি নহয় মোৰ ক্ষেত্ৰত তেনেকুৱাকৈ নাজানো বেলেগৰ ক্ষেত্ৰত কেনেকুৱা মোৰ ক্ষেত্ৰত হয় যে মোৰ মনত কিবা এটা অনুভৱ আহিছে অনুভূতি জাগিছে গতিকে তেনেকুৱা ক্ষেত্ৰতহে মই গীতৰ সুৰ বা সুৰ প্ৰদান মানে দিওঁ সুৰ দিওঁ এতিয়ালৈকে আপুনি কিমান গীত ৰচনা কৰিছে বাৰু এতিয়ালৈকে মই গীত ৰচনা বুলি মোৰ মই কবিতা লিখিছোঁ কবিতাবিলাকে গীতৰ মানে হেৰি প্ৰথম পৰ্যায়তো গীতৰ হা গতিকে গীত মোৰ কবি মোৰ কবিতাবিলাকে গীতি কবিতা হা প্ৰায়বোৰ কবিতাই মোৰ গীতি কবিতা হা মোৰ কবিতাই কোনোবা ছন্দ আছে হা গীতত সাধাৰণতে চন্দ্ৰ থাকিব লাগে গতিকে তেনেকুৱা ধৰণৰ গীতবিলাকেই মই লিখিছোঁ প্ৰায় মোৰ গীত লিখা মোৰ দুশ দুশমান বেছি আছে দুশমানৰ বেছি আছে কিন্তু খুৰ দিয়া প্ৰায় চল্লিছ পঞ্চাছ পঞ্চল্লিছটামান মোৰ গীত খুৰ কৰা হৈ গৈছে এতিয়া হা তাৰে ভিতৰতে মই কি কৰিছিলোঁ এবাৰ এইখিনি এইবিলাক সময়ৰ ভিতৰতে মই এটা কেছেট বনাইছিলোঁ আঠটা গীতৰ আঠটা গীত সংযোজিত কৰি পেলাই কেছেট বনাইছিলোঁ কিন্তু মোৰ কৰ্মৰ কাৰণে কৰ্ম মই আপোনালোকে জানে মই কম হেৰি কোম্পেনীত কাম কৰোঁ এম আৰ এফ টায়াৰ্চত কাম কৰি কৰিছিলোঁ গতিকে তাই কোম্পেনীক ছাৰ্ভিচ দি পেলাই ইয়াতে এই সংগীতত কিমান সময় দিব পাৰোঁ বা কেনেকৈ দিব পাৰোঁ সেইটো মই নিজেহে জানো কেনেকৈ হয়তো কেতিয়াবা ৰাতি শুৱাই নহয় তেনেকুৱা গতিকে এই কেছেটটো বনাওঁতে ডাঙৰ অভিজ্ঞতা হৈছে যে মই ৰাতি অফিচৰ পৰা আহি এনেকুৱা হয় অফিচৰ পৰা আহি চাহ খালোঁ খাই মই ষ্টুডিঅ'ত ওচৰতে এই ওচৰত ষ্টুডিঅ'ত যাওঁ গতিকে ষ্টুডিঅ'ত গ'লে ৰাতিপুৱাই আহি পাওঁ আকৌ কৈছোঁ কমিটি অফিচত যাবৰ হৈ হা গতিকে এনেকুৱা কিছুমান খেলি মেলি তথাপি ইণ্টাৰেষ্ট মানুহৰ যিটো ইণ্টাৰেষ্ট আছে সি আৰু কষ্ট বুলি নাভাবে তেনেকুৱা তেনেকৈ বনাইছিলোঁ এটা কেচেটো বনাইছিলোঁ মোক অনুভৱ বুলি এতিয়াও আছে সেইটো গতিকে সংগীতৰ ক্ষেত্ৰত কিবা আনুষ্ঠানিক শিক্ষা আপুনি গ্ৰহণ কৰিছিল নেকি নিশ্চয় কৰিছোঁ সংগীত শাস্ত্ৰীয় সংগীত কৰিছোঁ মই লগতে ক'লোঁ ভবেন পাটগিৰি ছাৰৰ চানমাৰিত আছিল তেতিয়া স্কুলখন উঠি গলিয়াৰ পৰা গতিকে ভবেন পাটগিৰি ছাৰৰ পৰা শাস্ত্ৰীয় সংগীত কৰি কৰিছোঁ শাস্ত্ৰীয় সংগীত আপোনাৰ পাঠ লোৱাৰ পিছতো তাৰপিছত তবলাটো লৈছোঁ পিহাৰত লোৱাৰ পিছতো তথাপিতো প্ৰেক্টিচ নকৰিলেতো নহয় গতিকে আমাৰ চাকৰিৰ তাগিদাত হয়তো এইবিলাক বহুত লেপছ হৈ গৈছে বহুত লেপচ হৈছে আৰু তথাপিতো এতিয়াও মই আকৌ সেইবিলাক মানে আকৌ ৰি কৰিব ৰিভিউ কৰিব বিচাৰি আছোঁ এতিয়াও হা সংগীতৰ উপৰি আপুনি সাহিত্যৰ লগতো জড়িত সাহিত্যৰ ক্ষেত্ৰখনত আপুনি কি ধৰণে সেৱা আগবঢ়াই আহিছে অলপ জনাব নেকি এইটো আপোনাৰ সংগীত সাহিত্যটো প্ৰায় পেৰেলে যায় হা এতিয়া সংগীত মই সাহিত্য সাহিত্যৰ ক্ষেত্ৰত ধৰক মই কবিতা লিখিছোঁ কবিতা মোৰ কলেজ লাইফৰ পৰাই কবিতা লিখিছোঁ আৰু এই কবিতাবিলাক বিভিন্ন বাতৰি বা আমাৰ মেগাজিন বিভিন্ন অনুষ্ঠানৰ লগত মই সম্বন্ধ সম্বন্ধ আছে হা গতিকে এইবিলাকতো মোৰ এইবাৰ প্ৰকাশ পাইছে বহুত কবিতা তাৰোপৰি মেগাজিনবিলাকতো লিখিছোঁ কৃষ্ণা বুলি এখন মেগাজিনত লিখিছোঁ মই বিহুৰ বিষয়ে তাৰপিছত কিবা সৰু সুৰা জাৰ্ণিৰ ভিতৰত জাৰ্ণিবিলাকৰ ভিতৰত সৰু সুৰা কিছুমান সৰু সৰু কথা ডাঙৰ অনুভৱ সোমাই থাকে হা গতিকে সেনেকুৱা মই বহুত লিখিছোঁ হা মেগাজিন বা আমাৰ পশকীয়া মাহেকীয়া এইবিলাক লিখিছোঁ তাৰোপৰি মই যেতিয়া টু থাউজেণ্ড ছিক্সত আহি পেলাই চচল চচলত স্থায়ীভাৱে ল'ব বিচাৰ লৈছোঁ গতিকে স্থায়ীভাৱে বাসিন্দা কৰাৰ পিছত ওচৰৰ যি অনুষ্ঠানবিলাক আছে যেনে ই ওচৰতে আমাৰ নামঘৰ এটা আছে নামঘৰটোৰ লগত মোৰ সম্বন্ধ আছে ওতঃপুত সম্বন্ধ আছে তাৰপিছত ওচৰতে সাহিত্য সভা চচল শতদল সাহিত্য সভা আছে শত চচল সাহা শতদল সাহিত্য সভাত মই দুই হাজাৰ এঘাৰ বাৰত সম্পাদক আছিলোঁ হা গতিকে তাৰপিছত এতিয়াও আছোঁ মই মাজতে হয়তো চাকৰিৰ হিত মই ইয়াতে নাছিলোঁ বাহিৰত আছিলোঁ তেতিয়া অলপ এৰা হৈছিলে কিন্তু তথাপি লিখা পঢ়াটো চলিয়েই থাকিব সাহিত্য যিহে বা সংগীত এইটো থাক থাকিব এই দুইটাৰে যিটো অতভ্ৰত সম্বন্ধ আছে গতিকে তেনেকুৱা আৰু এতিয়া আহিছোঁ আনটা বিষয় লৈ মই জনাত আপুনি বিভিন্ন সামাজিক অনুষ্ঠানৰ সৈতেও বহুত দিনৰ পৰা জড়িত হৈ আছে ইমানবিলাক কাম একে সময়তে মানে সমানভাৱে কৰিবলৈ আপোনাৰ অসুবিধা হোৱা নাইনে অসুবিধাটো হয় কিন্তু মানুহৰ যেতিয়া ইণ্টাৰেষ্ট থাকে তেতিয়াহ'লে চব কামেই কৰিব পাৰে চব কাৰণ মই এইটোৰ পৰা মানে প্ৰমাণ পাইছোঁ এইটো হা যি যদি অন্তৰত কাম কৰাৰ যদি ইচ্ছা থাকে তেতিয়া কাম কৰিব পাৰে যিমানে আপোনাৰ যিমানেই হেৰি নহওক হয়তো দেৰি হ'ব পাৰে হয়তো সাতটা বজাৰ কামটো দহটা বজাত হ'ব পাৰে কিন্তু কামটো কৰি কৰিব মানে সম্ভৱ হ'বই হয় গতিকে মই অনুষ্ঠান যেনে বিহুৰ লগত আছোঁ ওপৰ চোচৰ বিহু সন্মিলনত আছোঁ মই তাৰ গোটেইকেইটা আমাৰ তাত গোটেইকেইটা বিহুৰ গোটেইকেইটা বিহু উদযাপন কৰা হয় হা গতিকে গোটেই বছৰৰ কাৰণে সম্পাদক হয় মই তাত সম্পাদক আছিলোঁ আপোনাৰ টু থাউজেণ্ড টুৱেল্ভত আৰু টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি ওৱান হা এতিয়াও বৰ্তমান মই তাৰ সম্পাদক আৰু ওচৰতে সচল সাহিত্য সভা আছে কৈ গৈছে মই সেই সচল সাহিত্য সভাত দুই হাজাৰ এঘাৰ চনত সম্পাদক আছিলোঁ আৰু এতিয়াও সাংস্কৃতিক বিভাগৰ আহ্বায়ক হা আছোঁ তাত সেইবিলাকত মানে সংলগ্ন হৈ আছোঁ সংযোজিত হৈ আছোঁ গতিকে কাৰণ মোৰ ইচ্ছা আছে মোৰ ইচ্ছা আছে সেইকাৰণে কৰিব পাৰিছোঁ হা তেখেতসকলৰ যি কাম বা সেইবিলাকত মই সহায় কৰিব পাৰিছোঁ বা কি জানাজানকেই কিবা এটা বৰঙণি মই আগবঢ়াব পাৰিছোঁ বিহুতে হওক বা হেৰিতে হওক তাৰোপৰি আমাৰ সামাজিক কামখিনিত এইখিনি কৰোঁ এইখিনি সামাজিক কামেই বিহু আমাৰ যিহেতু সামাজিক যোৱা ক'ভিডৰ সময়ত আমাৰ বিহু সমিতিয়ে ওপৰ চচল বিহু সমিতিয়ে সেই ক'ভিডৰ সময়তো ৰাস্তা ঘাট একদম ডেজাৰ্টৰ দৰে মৰুভূমিৰ দৰে মানুহ দেখিলেই বুকু কঁপি যোৱা সেই সময়ৰ অভিজ্ঞতা মানে লাইফত থাকিব পৃথিৱীত মানে তেনেকুৱা অভিজ্ঞতা নায়েই গতিকে সেই ডেজাৰ্টৰ মানুহে ভয়ে ভয়ে গৈ বুকুত মুখ বান্ধি হা মাথাত টুপি লৈ পেলাই মানুহক সহায় কৰিছোঁ হা গতিকে তেনেকুৱা সেই সামাজিক কামত যদি মানুহৰ ইণ্টাৰেষ্ট থাকে আৰু ভগৱানৰ কৃপাত নাই এতিয়াও হোৱা কিছু হোৱা একো হোৱা নাই হা গতিকে এয়া সামাজিক দিব পাৰিছোঁ এইটো মই ভাবোঁ হয় আপুনি গীত লিখে আৰু গীত লিখাৰ উপৰিও আপুনি সৰু দিয়ে তেনেকৈ আপুনি কণ্ঠদানো কৰিছে নেকি আপোনাৰ গীতত আপুনি কণ্ঠদান কৰিছেনে হয় মই যি মই আগতে কৈছোঁ যে আপোনাৰ আঠটা গীতৰে সংকলিত এটা কেছেট বনাইছিলোঁ এই গোটেইকেইটা ময়েই গীত গাইছোঁ হা গোটেই গোটেইকেইটা গীত গাইছোঁ কিন্তু মাৰ্কেটিঙৰ কাৰণে বস্তুটো থাকি গ'ল কাৰণ মই চাকৰিৰ কাৰণ বাহিৰত গুচি গ'লোঁ সেইটো তেনেকুৱা থাকি গ'ল যিয়ে নহওক গীতকেইটা আছে মই কণ্ঠদানো কৰিছোঁ হা গতিকে তেনেকুৱা আপোনাৰ এটা গীত আছে মোৰ তেনেকুৱা আপোনাৰ দেশ লাগিব হয় হয় দেশ দেশপ্ৰেমমূলক গীতিটো মই বহুতো দেশপ্ৰেমমূলক গীতেই গিথোঁ আৰু নেচাৰৰ ওপৰত লিখোঁ গীত তেতিয়া এইটো আপোনাৰ এনেকুৱা এটা গীত গাইছিলোঁ আৰু এই গীতটো কি কৈছে আমাৰ চচল বিহু যে আছে মোৰ গীতৰ প্ৰায়বিলাক আমাৰ চচল বিহুৰ হা কোৰাছ হিচাপে মানে প্ৰত্যেকটো টু থাউজেণ্ড ছিক্সৰ লগত মই ইয়াতে আহিছোঁ টু থাউজেণ্ড ছিক্সত বিহুৰ লগত সম্বন্ধ স্থাপিত কৰিছোঁ আৰু তেতিয়াৰ পৰাই মোৰ প্ৰত্যেক বছৰে দুটা এটা কোৰাছ আহিবই হা যেতিয়ালৈ আছোঁ মই ইয়াতে গতিকে এইটো আমাৰ টু থাউ ওপৰ চৰ্ট বিহু টু থাউজেণ্ড চেভেনত লিখা এইটো গীত হা মই অলপ গাই দিছোঁ গল গৈ হে ৰসম বিৰ বিৰংগনা কপালৰ ঘাম সৰা বুকুৰ তেজেৰে গৰা এইখনেই মোৰ দে এইখনে মোৰ দে এইখনেই মোৰ দে হেৰসমীয়া বীৰ বীৰঙ্গনাৰ কপালৰ ঘাম কৰা বুকুৰ তেজেৰে গৰা এইখনেই মোৰ দে আজি ওলাচি তৰ তেজাল সাহসবোৰ আজি ওলাচি তৰ তেজাল সাহসবোৰ খীৰাই শিৰাই ধা অমান তথাপি কিয় জানো কাৰ দুখতে পাওঁ পদে পদে অপমান বুকুত সাহস ভরা শহীদর তেজ বুয়া এইখনেই মূর হেরো বসমিয়া বীর বীরনার কপালৰ ঘাম খৰা বুকুর তেজেৰে রে এইখনেই এইখনেই দে জহিছে খহিছে সেউজী দলিচা শনি জহিছে খহিছে সেউজী ডলিচা খনি হিংসাৰগনি গ্ৰাসত হিংসাৰ ৰগনি গ্ৰাসত মনৰ গাঁথনিবোৰ সুলকি পৰিছে সাৱতী মহাকাল বাধাৰ প্ৰাচীৰ ভাগী ঐক্য সপোন রসা এইখনেই মূর দে হেরো অসমীয়া বীর বীরগনার কপালর ঘাম খরা বুকুল তেজে মোৰ দে এইখনেই মোৰ দে মন চুই যোৱা অতি সুন্দৰ গীত শুনিলোঁ দাদা ইমানবিলাক ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে জড়িত থাকিবলগীয়া হোৱাৰ কাৰণে আপুনি কেতিয়াবা ঘৰুৱা সমস্যাৰ সন্মুখীন হৈছে নেকি বাৰু ঘৰুৱা সমস্যাটো সকলোৰে আছে সকলোৰে আছে এইটো সমস্যা হয় কেতিয়াবা হা গতিকে সমস্যাৰ বিধৰত মোৰ গৃহিণীয়ে সুন্দৰভাৱে আদৰি লয় তেওঁ বহুত সহায় কৰে প্ৰত্যেকটোতে সহায় কৰে যে আজি ইয়ালৈ অহাত ইয়াৰে যে আপুনি মোক আমন্ত্ৰণ কৰিছে তাতে মই গোটেইখিনি তেওঁৱেই কৰি দিছে হা গতিকে তেনেকুৱা ধৰণৰ তেওঁ গোটেইবিলাক কামতে মানে অলপ হেৰি আছে হাত আছে ল'ৰা ছোৱালী ছোৱালী হা তেওঁলোককো ডেঞ্চ চেঞ্চ শিকাই মানে তেওঁলোকে তেওঁই কৰিছে গতিকে মই চাকৰিটো জানে মোৰ কোম্পানীৰ চাকৰি গতিকে সেইখিনি ক্ষেত্ৰত তেওঁ সহায় কৰিছে গতিকে কেতিয়াবা বেমেজালি হয় এইটো নোহোৱাটো নহয় সেইটো সেইটো আমি ৰিপেয়াৰ কৰি লওঁ ৰিপেয়াৰ ৰিপেয়াৰ কৰি লওঁ কিন্তু এটা সময়ত এদিন এইবোৰ কি হৈছিলে তেওঁৰ অসুখ হৈ আছিলে মই বিহুৰ ৰিহাৰ্চেল কৰি আছোঁ আহি নটা বজাত আহিছোঁ আহি মই ভাবিছোঁ আজি ৰুটিয়ে বনাম আৰু ৰুটি বনাই ৰুটি বনালে সোনকালে হয় গতিকে ৰুটি বনাম কিয় ভাজি বনাম হৈ গ'ল আহি দেখিলোঁ আটা নাই ৰাতি দহটা বজাত অলপ আটা আছে অতা আটাখিনি কি হ'ল মই পানী ডালি দিলোঁ কিন্তু গ'ল পানী মেলি গতিকে তেনেকুৱা ধৰণে সেইখিনি পেলাই দিব লাগে বাৰু কালিলৈ নেক্সট দিনলৈ থৈ দিলোঁ কিন্তু তেনেকুৱা ধৰণৰ অসুবিধা হয় কিন্তু বেয়া নাপায় তেনেকুৱাকৈ অলপ সহায় সহানুভূতি আছে আৰু সেয়া তেনেকৈয়ে চলিছোঁ আপোনাৰ ধুনীয়া গীতটো শুনিলোঁ এতিয়া আপুনি আমাক এফাকি কবিতা শুনালে আমাৰ দৰ্শকসকলেও বহুত ভাল পাব আচ্ছা শুনাওচোন আছে আছে নিশ্চয় এটা কবিতা শুনাম বাৰু এইটো এই কবিতাটো এবাৰ দেশ প্ৰেমমূলক কবিতা মই কৈছোঁৱেই আগতে যে মোৰ প্ৰায়বোৰ এতিয়া গীতি কবিতা গীতি কবিতাৰ হেৰি আৰু এইটো মই বিভিন্ন সাহিত্য সভাৰ মঞ্চ আবৃত্তি কৰিছোঁ বিহু সন্মিলনত আবৃত্তি কৰিছোঁ আমাৰ অ অসমীয়া ডেকাবিলাকক লৈ লিখা কবিতা কবিতাটোৰ শিৰোনাম মোৰ দেশৰ মোৰ লুইত পৰিয়া দেশৰ মানুহ মোৰ লুইত পৰিয়া দেশৰ মানুহ শুনিছানে নাই অতীতে আমাক সঁৱৰাই কয় সাতাম পুৰুষীয়া তুমি অসমীয়া পূৰ্ব দিশৰ প্ৰশান্ত প্ৰহৰী অ মোৰ লুইত পৰিয়া তৰুণ তৰুণী অ' মোৰ লুইত পৰিয়াত তৰুণ তৰুণী সমন্বয়ৰ এই প্ৰশান্ত বহাগ যুগ যুগ বোৱতীৰ ধাৰ জাতি ধৰ্মৰ কৃষ্টি অগণন বুকুত বাগৰিছে ওজাহৰ উতাপ্তবান বহাগেইটো বতৰ সংকল্প লোৱাৰ সংঘাতৰ গুচাই উৰণি সাতাম পুৰুষীয়া তুমি অসমীয়া পূৰ্ব দিশৰ প্ৰশান্ত পহৰী ও মোৰ লুইত পৰিয়াত তৰুণ তৰুণী মোৰ দু তৰুণ তৰুণী বিজাৰিত আজি মোৰ অসমীয়া চৌদিশে যত মাথোঁ অগ্ৰাসনৰ আভুৱা বৰণ চিনাকি নাথাকিব অসমীয়া বুলি আওকাণ কৰা যদি এনোৱা চৰণ বহাগেই বতৰ সংস্কাৰ অনাৰ আঁকোৱালি সৰুজ সোণালী খাতাম পুৰুষীয়া তুমি অসমীয়া পূৰ্ব দিশৰ প্ৰশান্ত পহৰী অ' মোৰ লুইত পৰিয়া তৰুণ তৰুণী অ' মোৰ লুইত পৰিয়া তৰুণ তৰুণী দেখা নাই নে তুমি হেৰ মোৰ অসমীয়া জাতি গোচন হ'ল কিনো মোৰ আহে যায় বুলি কোৱা অভিসন্ধি চতুৰ ৰঘুমলা প্ৰজাতিৰ ভাৱ ষষ্ঠম নহ'লে সময় সোঁত জাতি মাটি ভাষা ভেটি নেথাকিব বাচি আৰু কোনো চিন চাব বহাগেইটো বতৰ ব্ৰহ্মাস্ত্ৰ প্ৰয়োগৰ গৌৰীবলৈ নতুন অসমী সাতাম পুৰুষীয়া তুমি অসমীয়া পূৰ্ব দিশৰ প্ৰশান্ত পোহৰী অ মোৰ লুইত পৰিয়া তৰুণ তৰুণী অমোৰ লুইত পৰিয়া তৰুণ তৰুণী অতি সুন্দৰ কবিতা দাদা আপোনাৰ পৰা ধুনীয়া গীত শুনিলোঁ কবিতা শুনিলোঁ আগলৈ যাতে এনেকৈ শুনি থাকিব পাৰোঁ নতুন নতুন গীত নতুন নতুন কবিতা আজিলৈ ইমানতে সামৰিলোঁ হয় ধন্যবাদ আজি বিদায় আগতে এইটো কথা ক'ম যে জাগৰণ নিউজত হয় আপোনালোকে আনিম হা আপ্যায়িত কৰিলে বা বিভিন্ন ধৰণৰ প্ৰশ্ন কৰিলে বা গীত পৰিৱেশন কৰাত কবিতা পৰিৱেশন কৰাত হা মোক এটা আগ্ৰণী পথ দিলে গতিকে সেইটোৰ কাৰণে আপোনালোক সকলোকে কৰ্মকৰ্তা হা আপোনাক কৰ্মকৰ্তা মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ হা আৰু বিদায় মাগিছোঁ